আজিৰ ভিডিঅ'টোত আমি ক্লাছ 4, 5, 6ত প্ৰায় আহি থকা এটা টপিক ৰাইমিং ৱাৰ্ডৰ ওপৰত আলোচনা কৰিম। ৰাইমিং ৱাৰ্ড সেইবোৰ যিবোৰ শব্দত শেষৰ দুটা আখৰ বা তিনিটা আখৰ একেই থাকে আৰু ইয়াৰ উচ্চাৰণবিলাকো একে হয়, আৰু এই একে উচ্চাৰণ হোৱা শব্দবোৰক আমি ৰাইমিং ৱাৰ্ড বুলি ক'ব পাৰোঁ। আৰু এনে কিছুমান ৰাইমিং ৱাৰ্ড আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ। তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু এই ৰাইমিং ৱাৰ্ডবোৰ মনত ৰাখিবলৈ যত্ন কৰিবা। গতিকে আহা আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাইমিং ৱাৰ্ডৰ প্ৰথমটো শব্দ দিয়া আছে এইট, আৰু এইটৰ ৰাইমিং ৱাৰ্ড আমি লিখিব পাৰোঁ পেইড। ঠিক সেইদৰে এনচাৰ, কেঞ্চাৰ, আৰ্ম, ফাৰ্ম, বুক, টুক, বন, পন, ব্লাড, ফ্লাড, বেগাৰ, ডেগাৰ, বাক, লাক, ব্ৰেইন, ড্ৰেইন, কেবেল, টেবেল, কল, বল, কাৰ, ষ্টাৰ, কোল্ড, হোল্ড, কেৰি, মেৰি, ক্লাছ, গ্লাছ, ক্লিপ, ফ্লিপ, কেক, টেক, কেট, ৰেট, কুল, পুল, ডিয়াৰ, গিয়াৰ, ডিগ, পিগ, ইভাৰ, ফিভাৰ, ফেচ, ৰেচ, ফুড, মুড, ফ্ৰী, ট্ৰী, ফেল, নেইল, গোট, বোট, গেম, ফেম, গ্ৰুম, ব্ৰুম, গোল্ড, ফোল্ড, হিৰো, জিৰো, হেড, মেড, কিং, ৰিং, কিল, ফিল, লাইট, ফ্লাইট, মেন, ফেন, মেপ, টেপ, মাষ্টাৰ, ডাষ্টাৰ, মেণ্টেল, ডেণ্টেল, মিল্ক, চিল্ক, মিল, চিল, মিনিষ্টাৰ, চিষ্টাৰ, মিক্সড, ফিক্সড, মুন, চুন, মানি, হানি, মাংকি, ডংকি, নিউ, ফিউ, নাও, কাউ, নেম, চেম, অৰেল, মৰেল, পে, চে, প্ৰিজাৰ্ভ, ৰিজাৰ্ভ, পাব্লিছ, ইংলিছ, পানিছমেণ্ট, জাজমেণ্ট, পেইন, গেইন, পাৱাৰ, টাৱাৰ, পোৰ, ডোৰ, ৰেডিঅ', ভিডিঅ', ৰূপ, প্ৰুফ, ছান, গান, চিক, নিক, চাম, কাম, ছানডে, মানডে, স্কাই, স্পাই, চিট, হিট, চিট, মিট, চাউণ্ড, ৰাউণ্ড, টেনচন, মেনচন, টেক, মেক, টাইম, লাইম, ভিলেজ, নলেজ, উড, গুড, ইয়াৰ, ইয়াৰ। গতিকে আজিৰ ভিডিঅ'টোত আমি 70টাৰো অধিক ৰাইমিং ৱাৰ্ড জানিলোঁ। এই ৰাইমিং ৱাৰ্ডবোৰ জানি থ'লে তোমালোকে নিশ্চয় লাভৱান হ'ব পাৰিবা। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত হ'ল। ধন্যবাদ।